नमस्कार छात्र छात्री সকল, আজি আকো পুনৰবাৰ তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছো। ৰাজনৈতিক দৰ্শন আসাম, আজি তোমালোকৰ কাৰণে এটা নতুন ভিডিঅ' লৈ আহিছো, বিশেষকৈ 6 সেমিষ্টাৰ জেনেৰেলৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে। জেনেৰেলত বিশেষকৈ আমি দেখিছো 6 সেমিষ্টাৰত পলিটিকেল ছায়েন্সত দুটা পেপাৰ পঢ়িব লাগে, এটা হৈছে পাবলিক এডমিনিষ্ট্ৰেশ্যন আৰু আনটোত তোমালোকৰ যিটো কম্পেয়াৰেটিভো হয় আচলতে, যে ইয়াতে তোমালোকে চীন আৰু ছুইজাৰলেণ্ড সংবিধানৰ বিষয়ে পঢ়িব লাগিব। ছিলেক্ট কনষ্টিটিউশ্যন আছে, নিৰ্বাচিত সংবিধান, ইয়াতে তোমালোকে চীন আৰু বিশেষকৈ ছুইজাৰলেণ্ডৰ বিষয়ে পঢ়িব লাগিব। এতিয়া ইয়াতে মই আজি সদ্যহতে তোমালোকক চীন সংবিধানৰ, প্ৰজাতান্ত্ৰিক চীন সংবিধানৰ মূল বৈশিষ্ট্যসমূহ কি, ইয়াৰ ওপৰত চমুকৈ আলোচনা কৰিম। গতিকে প্লিজ তোমালোকে মোৰ চেনেলটো চাই থাকিবা, ছাবস্ক্ৰাইব কৰিবা আৰু লগৰ বন্ধুবিলাকলৈ শ্বেয়াৰ কৰিবা। এতিয়া মই মূল বিষয়লৈ আহিছোঁ, যে ইয়াত সাধাৰণতে তোমালোকৰ চীন সংবিধান, চীন মানে গম পাইছা যে চীন চীনৰ বৰ্তমান বা চীন বুলি ক'লে আমি ক'ব পাৰোঁ কৰোণাৰ প্ৰভাৱ বা গোটেই বিশ্বতে এতিয়া যিটো প্ৰভাৱ চলিছে, ইয়াতে সাধাৰণতেতো চীনকে দোষাৰোপ কৰা হয় বা চীনৰ পৰাই আহিছে বুলি ধৰি লোৱা হয়। কিন্তু যি কি নহ'লেও এবাৰ তোমালোকৰ বিশেষকৈ পৰীক্ষাৰ কাৰণে চীন সংবিধানৰ ওপৰত বা চীনৰ প্ৰায় প্ৰশ্ন আহিব বুলি মই ভাবিছোঁ। আৰু সেইটো কাৰণে প্ৰথমতে তোমালোকক মই চীন সংবিধানৰ মূল বৈশিষ্ট্যসমূহ কি, ইয়াৰ ওপৰত চমুকৈ আলোচনা কৰিম। আৰু তাৰ আগে আগে মই চীনৰ ওপৰত, চীনৰ ইতিহাসৰ ওপৰত অকণমান চমুকৈ ক'ব বিচাৰিছোঁ, যে চীনৰ ইতিহাস বুলি ক'লে আমি যদি 500 শতাব্দীৰ আগৰ পৰাই আমি দেখিছোঁ যে চীনা সভ্যতা বা চীন সভ্যতা বহু পুৰণা সভ্যতা বুলি কোৱা হৈছে, আৰু ইয়াৰ ইতিহাসো আমি ক'ব পাৰোঁ বহুত পুৰণা। বিশেষকৈ আমি ক'ম যে চীনত আমি দেখিছোঁ যে বহুদিন ধৰি সাম্যবাদী দল আৰু ফিউডেল শাসন ব্যৱস্থাই বহুদিন ধৰি চীনত আছিলে, আৰু তাৰপিছত দেখিছোঁ ফিউডেল শাসনৰ সময়তো আমি দেখিছিলোঁ, তাৰপিছতো কি হৈছে, বিদেশী পুঁজিবাদী ৰাষ্ট্ৰৰ নেতৃত্বটো কি কৰা হৈছিলে বা ইয়াৰ প্ৰভাৱো এই ৰাষ্ট্ৰত বা চীনত আমি পৰা দেখিবলৈ পাওঁ। প্ৰধানকৈ আমি ক'ব পাৰোঁ যে 1911ত আমি দেখিছোঁ ডক্টৰ ছান এট চীনৰ কথা আমি ক'ম, তেওঁৰ নেতৃত্বত কি কৰা হৈছিল, যিটো বিপ্লৱ হৈছিল, আৰু এই বিপ্লৱৰ জৰিয়তে মুঞ্চু শাসনৰ অৱসান ঘটাই 1912 চনৰ 12 ফেব্ৰুৱাৰীত চীন প্ৰজাতান্ত্ৰিক ৰাষ্ট্ৰ গঠন কৰা হয়। এতিয়া আমি চাম যে তোমালোকে সাধাৰণতে চীন বুলি ক'লে, আৰু আমি ডক্টৰ ছান এট চীনৰ কথা ক'লোঁ, তাৰপিছত তোমালোকে পাব চিয়াং কাই শেক, আৰু তাৰপিছত আহিব মাও জেডুং। এতিয়া কথা হ'ল যে মাও জেডুং, আমি যিটো মডাৰ্ণ চাইনা বা যিখন আধুনিক চীন বা প্ৰজাতান্ত্ৰিক চীন বুলি আমি ক'ম যে, বা সাম্যবাদী ৰাষ্ট্ৰ হিচাপে আমি কৈছোঁ যে, ইয়াৰ পিতৃ বুলি ক'লে আমি কাক ক'ম, মাও জেডুং বা মাও জে টুং বুলিও বহুতে ক'ব বিচাৰে। এতিয়া কথা হ'ল আমি তেওঁলোকৰ বিষয়ে দুটা লাইন ক'ব বিচাৰিছোঁ, যে আমি দেখিছোঁ ডক্টৰ ছান এট চীন আহিলে, তাৰপিছতে কি কৰা হৈছিলে, চিয়াং কাই শেক আহিলে, চিয়াং কাই শেকেও কি কৰিছিলে আমি দেখিছোঁ, পশ্চিমীয়া ৰাষ্ট্ৰ যেনে ব্ৰিটেইন আমেৰিকাৰ প্ৰভাৱত পৰিও কি কৰিছিলে, চীনত তাৰ প্ৰভাৱ পৰিছিলে, আৰু যাৰ ফলত কি কৰা হৈছিলে যে চীনত নিজৰ যিবিলাক দল আছিলে, বিৰোধী দলবিলাকক কি কৰিলে, চাংকাইছেকে কণ্ট্ৰল কৰিব নোৱাৰাৰ কাৰণে আমি দেখিছোঁ মাজে মাজে গৃহযুদ্ধ কিছুমানৰ আৰম্ভ হৈছে, আৰু তাৰপিছত দেখিছোঁ চাংকাইছেকে, আৰু যাৰ ফলত কি কৰা হৈছিলে, কমিউনিষ্ট দল বা কুমিংটাং দলৰ মাজত সদায় বিৰোধ চলিছিল, সংঘাত চলিছিল, যাৰ ফলত চিয়াং কাইশেকে তেওঁৰ ৰাজধানী মাজে মাজে কি কৰে, প্ৰায় আমি দেখিছোঁ সালসলনি কৰিবলৈ লগা হৈছিলে, আৰু তাৰপিছত আমি দেখিছোঁ যে চিয়াং কাইশেকৰ পিছতে বা চিয়াং কাইশেকক যেতিয়াই শাসনৰ পৰা পঠিওৱা হ'ল বা খেদি পঠিওৱা হৈছিলে, যে তেতিয়াই আমি দেখিছোঁ বা টাৱাইন দ্বীপলৈ খেদি পঠিওৱা হৈছিলে, তাৰপিছতে দেখিছোঁ 1935 চনত মাও জেডুঙৰ আৱিৰ্ভাৱ ঘটে বা মাও জেডুঙে আত্মপ্ৰকাশ কৰে, আৰু এই মাও জেডুঙৰ নেতৃত্বত যিটো আমি দেখিছোঁ বা প্ৰজাতান্ত্ৰিক চীন বুলি ক'ম বা কমিউনিষ্ট দলৰ শাসনভাৰ বুলি কৈছোঁ, যে এই বিষয়টো বিশেষকৈ আমি দেখিছোঁ বা মডাৰ্ণ চাইনা বুলি ক'লে আমি মাও জেডুঙৰ কথা ক'ম, যে এতিয়া চীনত আমি দেখিছোঁ যে মাও জেডুঙে যিটো আন্দোলন কৰিছিলে, বিপ্লৱ আনিছিলে, যাক আমি কালচাৰেল ৰিভলিউশ্যন বুলি ক'ব পাৰোঁ, কেওঁজ বিপ্লৱ বুলি ক'ব পাৰোঁ, ইয়াত বিশেষকৈ আমি দেখিছোঁ কৃষকসকল, বনুৱাসকল লগ লাগি কি কৰিছিলে, এই আন্দোলনটো গুৰি ধৰিছিলে, আৰু এই আন্দোলনৰ ওপৰত ভিত্তি কৰিয়ে কি কৰা হ'ল, চীনত
প্ৰজাতান্ত্ৰিক চীন বা সাম্যবাদী দল বা কমিউনিষ্ট শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছিলে। আৰু ইয়াতে আৰু এটা কথা কৈ থৈ দিছোঁ যে 1946 যেতিয়া এইটো কি ক'ব চিয়াং কাই শেকে যেতিয়া কি কৰিছিলে এখন নতুন সংবিধান লৈ আহিছিলে আৰু এই সংবিধানখন কি কৰা হ'ল গ্ৰহণ নকৰিলে বা তেওঁ সংবিধানখনক মাও জেডুং বা কমিউনিষ্ট দলে গ্ৰহণ নকৰিলে। তাৰপিছত আমি দেখিছোঁ 1949 এখন সংবিধান আকৌ লৈ আহিব লগা হৈছিলে। কিন্তু বৰ্তমান আমি যিখন সংবিধানৰ কথা ক'ম এইখনক কোৱা হ'ব 1982 যে 1982 সংবিধানৰ বৈশিষ্ট্যসমূহে বৰ্তমান আমি আলোচনা কৰিম। এতিয়া ইয়াতে চাম আমি যে এই সংবিধানৰ কিছুমান বৈশিষ্ট্য আছে যেনেকুৱা হৈছে সমাজতান্ত্ৰিক ৰাষ্ট্ৰ, সাংবিধানিক মুৰব্বী, সংবিধানৰ সৰ্বোচ্চতা, সংসদীয় চৰকাৰ ব্যৱস্থা, লিখিত আৰু দৃঢ় সংবিধান, আৰু তাৰপিছত আছে এককেন্দ্ৰিক চৰকাৰ, মৌলিক অধিকাৰ আৰু কৰ্তব্য, এক সদনযুক্ত আইনসভা, কেন্দ্ৰীয় সামৰিক আয়োগ, গণতান্ত্ৰিক কেন্দ্ৰীয়কৰণ, স্থায়ী কমিটি, পৰিকল্পিত অৰ্থনীতি, সাম্য নীতি, উচ্চ গণ আদালত আদিবোৰ সাধাৰণতে বা প্ৰস্তাৱনা, প্ৰত্যাৱৰ্তন, গণ সাৰ্বভৌমত্ব, একদলীয় ব্যৱস্থা, এইবিলাকক সাধাৰণতে আমি কি বুলি ক'ব পাৰোঁ চীন সংবিধানৰ উল্লেখযোগ্য বৈশিষ্ট্য হিচাপে আমি আলোচনা কৰিব পাৰোঁ বা এইবিলাকক তোমালোকে বৈশিষ্ট্য হিচাপে পঢ়িবা। আৰু ইয়াৰ লগতে তোমালোকৰ মোৰ যিটো মেটেৰিয়েলছ দিয়া আছে তাৰ লগত মিলাই তোমালোকে নোটছটো প্ৰিপেয়াৰ কৰি ল'বা। আৰু তাৰ লগে লগে মই আৰু দুটা পইণ্ট চমুকৈ কৈ দিছোঁ যে ইয়াতে সাধাৰণতে পোৱা গৈছে আৰু কেইটামান যেনে কৰ্মৰ অধিকাৰ চীন সংবিধানত আছে আৰু তাৰ বাহিৰেও তোমালোকে পাবা ব্যক্তিগত সম্পত্তিৰ অধিকাৰ, বহুজাতিক ৰাষ্ট্ৰ এই বিষয় বা সমতাৰ নীতি এইবিলাকো সাধাৰণতে বা আদৰ্শগত ভেটি এইবিলাককো কি বুলি কোৱা হৈছে চীন সংবিধানৰ বৈশিষ্ট্য বুলি কোৱা হৈছে। এই বৈশিষ্ট্যবিলাক মই মোৰ PDF লিংকত ডেছক্ৰিপশ্যনত দিয়া আছে, গতিকে তোমালোকে নোটছটো চাবা আৰু তাৰ লগত বেলেগ কিতাপৰ সংগতি ৰাখি তোমালোকে নোটছটো প্ৰিপেয়াৰ কৰিবা। কিন্তু কথা হ'ল তোমালোকে এটা বস্তু চাবা যে চীন সংবিধানৰ মূল বৈশিষ্ট্যসমূহ কি ইয়াৰ ওপৰত চমুকৈ আলোচনা কৰা, গতিকে লং নোট আহিব পাৰে, গতিকে তোমালোকে এই নোটছটো প্ৰিপেয়াৰ কৰিবা। প্লিজ আকৌ কৈছোঁ তোমালোকে মোৰ চেনেলটো চাই থাকিবা আৰু তোমালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবা। ধন্যবাদ।